হাতীৰ সমান বল প্ৰয়োগ কৰিও যেন চুলি এডালো লৰাব নোৱাৰিলে বিৰোধী শক্তিৰ। বিৰোধীৰ প্ৰচণ্ড কান্তলীয়া স্বৰ পৰিল বিজেপিৰ গালত। কথম পিহে চৰকাৰ গঠন কৰিবলৈ সুবিধা পালে বিজেপিয়ে। সকলো কেন্দ্ৰীয় সংস্থা, নিৰ্বাচনী আয়োগ, আৰক্ষী আদিক নিজৰ হাতৰ পুতলাৰ দৰে ব্যৱহাৰ কৰিও যেন 400 পাৰৰ সপোন পূৰ্ণ হ'ল নৰেন্দ্ৰ মোদীৰ। দেশৰ জনতাই দেখুৱাই দিলে নিজৰ আঙুলিৰ শক্তি। বিৰোধী ঐক্য ইণ্ডিয়াক পৰাস্ত কৰিবলৈ আৰু নিজৰ ভেটি সুদৃঢ় কৰিবলৈ কি কি যে কৰা নাছিল ভাৰতীয় জনতা পাৰ্টীয়ে, তাৰ পাছতো যেন নিজৰ মুখত কলা চাই পৰাৰ পৰা নিজকে ৰক্ষা কৰিব নোৱাৰিলে বিশ্বগুৰুৰ বিশ্বৰ বৃহত্তম ৰাজনৈতিক দলটোৱে। কংগ্ৰেছৰ হৃত গৌৰৱ ঘূৰাই আনিলে ৰাহুল গান্ধীয়ে। বিজেপিয়ে পাপ্পু আখ্যা দিয়ে ৰাহুল গান্ধীয়ে প্ৰমাণ কৰি দিলে আচলতে পাপ্পু কোন। অগ্নি পৰীক্ষাত যেন উত্তীৰ্ণ হ'ল ৰাহুল গান্ধী আৰু কংগ্ৰেছ। বিৰোধী ঐক্যৰ সফলতাক প্ৰমাণ কৰি দিলে আটাইকেইটা দলৰ নেতাই। বিৰোধী ঐক্য ঘৰুৱাবলৈ কি কি কৰিছিল বিজেপিয়ে? নিৰ্বাচনৰ আগত দুজনকৈ বিৰোধী মুখ্যমন্ত্ৰী হেমন্ত চোৰেন আৰু কেজৰিৱালক জেলত ভৰালে। প্ৰতিটো বিৰোধী দলৰ প্ৰায়বোৰ শীৰ্ষ নেতাৰ ওপৰত জাপি দিলে বিভিন্ন কলা আইন, জাপি দিলে কেন্দ্ৰীয় সংস্থা ED, IT, CBI, NIA ইত্যাদি। ফ্ৰিজ কৰি দিয়া হ'ল কংগ্ৰেছৰ সকলোবোৰ বেংক একাউণ্ট। ভাৰত জোৰো ন্যায় যাত্ৰাৰ সময়ত চলালে বহু অপপ্ৰচাৰ, আৰম্ভ কৰি দিলে ব্যক্তিগত আক্ৰমণ, চলিল উৎকট সাম্প্ৰদায়িক কথা বতৰা, ধৰ্মৰ নামত ভোট খুজিলে, শ্বহীদৰ নামত ভোট খুজিলে। 10 বছৰত সাংবাদিকৰ মুখামুখি নোহোৱা বিশ্বগুৰুৱে নিজৰ পোহনীয়া সাংবাদিকৰ আগত বজাই ফুৰিলে ফটা ঢোল। মূল সুঁতিৰ সংবাদ মাধ্যমক নিজৰ বহতীয়া কৰি ল'লে, আনকি নিৰ্বাচন আয়োগকো নিজৰ ফলীয়া কৰাৰ চেষ্টা চলালে। ৰাহুল গান্ধী আৰু মহুৱা মৈত্ৰক সংসদৰ পৰা বহিষ্কাৰ কৰালে। বহুকেইজন বিৰোধী নেতাক খোৱালে জেলৰ ভাত। নিৰ্বাচনৰ আগত ভোটাৰৰ মাজত বিলালে টকা। ইমানৰ পাছতো এঠেঙীয়া বগলী হৈ থাকিল নৰেন্দ্ৰ মোদীৰ বিজেপি। অতবোৰ প্ৰচেষ্টা পানীত পৰিল বিজেপিৰ। 84 বিজেপিক উত্তৰ দিলে দেশৰ জনতা জনাৰ্দনে। সংখ্যাগরিষ্ঠ আসন লাভ কৰি চৰকাৰ গঠন কৰিব নোৱাৰিলে ভাৰতীয় জনতা পাৰ্টীয়ে। অকলেতো বাদেই কেইবাটাও দল লগ হৈ 300খন আসনেই চুব নোৱাৰিলে বিজেপিয়ে। ৰাম মন্দিৰ নিৰ্মাণ, নাগৰিকত্ব সংশোধনী আইন আদি কোনো শ্বৰ্টকাটেই যেন কামত নাহিল বিজেপিৰ। ইয়াৰ পৰিৱৰ্তে দেশৰ জনগণৰ সমস্যাক সঠিক ৰূপত দাঙি ধৰি অতি ভদ্ৰ আৰু বিনম্ৰতাৰে খালী হাতেৰে নিৰ্বাচনী প্ৰচাৰ চলাই 234খন আসন দখল কৰিলে বিৰোধী ঐক্য ইণ্ডিয়াই। নৰেন্দ্ৰ মোদীৰ পিছত যেন এইবাৰ পাল পৰিব হিমন্তৰ। অসমৰ ফলাফলে যেন চিন্তিত কৰিছে হিমন্ত বিশ্ব শৰ্মাক। অসমত ধুবুৰী, যোৰহাট আৰু নগাঁও সমষ্টিত বিপুল ভোটত জয়লাভ কৰিলে ক্ৰমে ৰকিবুল হুছেইন, গৌৰৱ গগৈ আৰু প্ৰদ্যুৎ বৰদলৈয়ে। গৌৰৱ গগৈ জিকিলে ৰাজনীতি ত্যাগ কৰিব বুলি দম্ভালি মৰা পীযুষ হাজৰিকাৰ বোধহয় লাজেই লগা নাই। গৌৰৱ গগৈ ঘূৰোৱাবলৈ কি কি যে কৰা নাছিল হিমন্ত বিশ্ব শৰ্মাই। বিজেপিৰ ডাঙৰ পদবী দি বিজেপিলৈ লৈ গ'ল ৰাণা গোস্বামীক। গৌৰৱ গগৈৰ সোঁহাত স্বৰূপ মানস বৰাকো কাঢ়ি নিলে হিমন্তই। ইজনৰ পিছত সিজন নেতাক যোগদান কৰালে ভাৰতীয় জনতা পাৰ্টীত। অসমত হোৱা ভাৰত জোৰোণ ন্যায় যাত্ৰাৰ সময়ত গোচৰ জাপি দিলে গৌৰৱ গগৈ, ভূপেন বৰা আৰু বহু নেতাৰ ওপৰত। নাকৰ বাৰাণ্ডা ভাঙি দিয়া হ'ল ভূপেন বৰাৰ। গুৱাহাটী চহৰত সোমাবলৈ দিয়া নহ'ল ভাৰত জোৰোণ ন্যায় যাত্ৰা। যি মুছলমানৰ বিৰুদ্ধে বিজেপিৰ নেতাই অনবৰতে সাম্প্ৰদায়িক কথা কয়, সেই বিজেপি নেতাই নিৰ্বাচনৰ আগত চৰে চৰে ভৰিত পৰিলগৈ মুছলমান সমাজৰ। নিৰ্বাচনৰ পূৰ্বে কৰি ল'লে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ আৰু যে কটক কি। ইমানৰ পাছতো কলা চাই পৰিল হিমন্ত বিশ্ব শৰ্মাৰ মুখত। কেৱল সেয়াই নহয় যে বদৰুদ্দিন আজমলৰ ভয় দেখুৱাই বিজেপিয়ে নিজকে হিন্দুত্ববাদী, অসমীয়াত্ববাদী বুলি দাবী কৰি আহিছিল, সেই আজমলকেই 14 লাখ ভোটত হৰুৱাই দিলে কংগ্ৰেছৰ নেতা ৰকিবুলে, তাকো ধুবুৰীৰ দৰে এটা সমষ্টিত। এতিয়াৰ পৰা কোনখন মুখেৰে ক'ব যে বিজেপিক ভোট নিদিলে মুখ্যমন্ত্ৰী হ'ব বদৰুদ্দিন আজমল, সেই বাতো বন্ধ কৰি দিলে কংগ্ৰেছে। কেৱল এয়াই নহয়, এইবাৰৰ নিৰ্বাচনত অসমৰ তৰুণ প্ৰজন্মই দেখুৱাই দিলে নিজৰ বিবেক শক্তি। গৌৰৱ গগৈক বিপুল ভোটত জয়লাভ কৰাই বিপদ মাতি আনিলে হিমন্ত বিশ্ব শৰ্মাৰ, বিপদ মাতি আনিলে মোদী চৰকাৰৰ। গৌৰৱৰ বলিষ্ঠ কণ্ঠৰ সংগ হ'ল যোৰহাটৰ তৰুণ প্ৰজন্ম।
ইয়াৰ উপৰি কংগ্ৰেছ, অসম জাতীয় পৰিষদ, বাওঁ দলসমূহ, ৰাইজৰ দল, বিভিন্ন জাতীয় সংগঠন, বুদ্ধিজীৱী তথা নাগৰিক সমাজে একলগ হৈ দেখুৱাই দিলে একতাৰ শক্তি। এই একতাৰ শক্তি দেখিয়ে যেন এতিয়া ভৰি তলৰ মাটি হেৰাইছে হিমন্ত বিশ্ব শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাই হয়তো ভাবিছে নৰেন্দ্ৰ মোদীৰ পিছত এইবাৰ মূৰ পাল নপৰেতো। নিউজ ডেস্ক ৰিপৰ্ট, দ্য অপিনিয়ন।